গুৰুত্বপূৰ্ণ খবৰ। আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত পাকিস্তানৰ আন এক বিপৰ্যয়, কুলভূষণৰ যাদৱৰ ফাঁচীৰ নিৰ্দেশক পুনৰ বিবেচনাৰ আদেশ, আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ত 15-1 ব্যৱধানত জয় ভাৰতৰ, এটা দিনতে দুটাকৈ কূটনৈতিক সাফল্য ভাৰতৰ, আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত পাকিস্তানৰ আন এক বিপৰ্যয়, কুলভূষণ যাদৱৰ ফাঁচীৰ আদেশ যি পাকিস্তানে দিছিল সেই ফাঁচীৰ আদেশক পুনৰ বিবেচনাৰ নিৰ্দেশ আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ, আৰু আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ত 15-1 ব্যৱধানত ভাৰতৰ জয়, এটা দিনতে দুটাকৈ কূটনৈতিক সাফল্য ভাৰতৰ, কুলভূষণ যাদৱক পাকিস্তানত যি ফাঁচীৰ নিৰ্দেশ দিছিল সেই ফাঁচীৰ নিৰ্দেশৰ বিৰুদ্ধে ভাৰতে ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছৰ দ্বাৰস্থ হৈছিল, আৰু ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছে আজি নিৰ্দেশ দিয়ে পাকিস্তানক যে কুলভূষণ যাদৱৰ ওপৰত যি ফাঁচীৰ আদেশ দিয়া হৈছিল সেই ফাঁচীৰ আদেশক পুনৰ বিবেচনা কৰাৰ নিৰ্দেশ ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছৰ। আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ এই নিৰ্দেশ পাকিস্তানক আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ভাৰতৰ আন এক কূটনৈতিক সাফল্য, আন এক বৃহৎ জয়। ইতিমধ্যে ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছে নিৰ্দেশ দিছে যে ভাৰতৰ উচ্চায়োগৰ বিষয়াই কুলভূষণ যাদৱক পাকিস্তানৰ জেলত গৈ সাক্ষাৎ কৰিব পাৰিব। এই নিৰ্দেশ আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ ভাৰতৰ পাকিস্তানত থকা ভাৰতৰ দূতাবাসৰ বিষয়াই পাকিস্তানৰ জেলত কুলভূষণ যাদৱক সাক্ষাৎ কৰাৰ অনুমতিও প্ৰদান কৰিছে ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছে। একেটা দিনতেই দুটাকৈ বৃহৎ কূটনৈতিক সাফল্য ভাৰতৰ, আৰু আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ত 15-1 ব্যৱধানত ভাৰতৰ সাফল্য। 16 বিচাৰপীঠৰ ভিতৰত 15 ভাৰতৰ পক্ষত নিজৰ ৰায় দিয়ে, আৰু তাৰ পাছতেই কুলভূষণ যাদৱৰ যি ফাঁচীৰ আদেশ পাকিস্তানত দিয়া হৈছিল সেই ফাঁচীৰ আদেশক পুনৰ বিবেচনাৰ নিৰ্দেশ দিছে ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছে পাকিস্তানক। পাকিস্তানৰ আন এক আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত আন এক পৰাজয়, আন এক বিপৰ্যয় পাকিস্তানৰ কুলভূষণ যাদৱৰ যি ফাঁচীৰ আদেশ আছিল সেই ফাঁচীৰ আদেশক পুনৰ বিবেচনা কৰাৰ নিৰ্দেশ আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ৰ, আৰু আন্তঃৰাষ্ট্ৰীয় ন্যায়ালয়ে লগতে নিৰ্দেশ দিছে যে ভাৰতৰ উচ্চায়োগৰ বিষয়াই পাকিস্তানৰ জেলত গৈ সাক্ষাৎ কৰিব পাৰিব কুলভূষণ যাদৱক। এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত পাকিস্তানৰ আন এক বিপৰ্যয়, আৰু এটা দিনতেই দুটাকৈ বৃহৎ কূটনৈতিক সাফল্য ভাৰতৰ, কুলভূষণ যাদৱক পাকিস্তানৰ জেলতে সাক্ষাৎ কৰিব পাৰিব ভাৰতৰ উচ্চায়োগৰ বিষয়াসকলে, এই নিৰ্দেশ ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছৰ। ইণ্টাৰনেশ্যনেল কোৰ্ট অফ জাষ্টিছত 15-1 ব্যৱধানত ভাৰতৰ বৃহৎ কূটনৈতিক সাফল্য।